নতুন এটা ভিতৰত সকলোকে স্বাগতম জনালোঁ আখৰ সকলোৱে ভালেই আছে আৰু যিহেতু আমি সকলোৱে গম পাওঁ আমাৰ ইতিমধ্যে এই দুইটা মুকলি কৰিছোঁ অসম পুলিচৰ সেই সকলো কমেণ্টত জনাব কাৰ কিমান এটা সেই ইণ্টাৰভিউ হৈছে আৰু আজি মই লং জাপৰ ওপৰত কেইটামান কথা ক'ম কিছু কথা আলোচনা কৰিম ছ' গীত শেষলৈ চাব আৰু বহুতো এনেকুৱা বন্ধু বান্ধৱী আহিছে নতুনকৈ ইণ্টাৰভিউ দিব আৰু আৰু পুৰণা বন্ধু বান্ধৱী বহুতেও ভয় নাপায় আমি কিছুমান ভুলৰ কাৰণে আমাৰ কি হয় আমি ৰানিঙত বহুত ভালকৈ মাৰ্ক এটা লৈও আমি লং জাৰ্ভত ভাল মাৰ্ক এটা উঠাব নোৱাৰোঁ তাৰ ফলত কিয় আমি ভিডিঅ'টো নিব নাপাওঁ সেয়ে মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই ইণ্টাৰভিউ যিখিনি পাই আহিছোঁ তাৰ ওপৰত আমি আলোচনা কৰিম চ' ভিডিঅ'টো শেষলৈ চাব যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰিব আৰু যিসকল বন্ধু বান্ধৱী মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যিহেতু ইণ্টাৰভিউ আহি আছে সেইজিকৰ ওপৰত মই ভিডিঅ' বনাবলৈ চেষ্টা কৰি আৰু যদি কিবা জানিব লগা থাকে মোক কমেণ্ট কৰি জনালে হ'ল মই নিজকে জনাবলৈ চেষ্টা কৰিম প্ৰথম কথাটো হ'ল কি আমি সকলোৱে জানো যে আমাৰ ইণ্টাৰভিউ বুলি ক'লে প্ৰথম ইভেণ্টটো আমাৰ ৰানিং হয় ৰানিঙৰ পিছত আমাৰ লং জাপ হয় লং জাপৰ পিছত আমাৰ চিনি পাব কি হয় বহুত বন্ধু বান্ধৱীয়ে ভাল মাৰ্ক এটা লয় বহুত কষ্ট কৰে ৰানিঙৰ সময়ত কৰি ভাল মাৰ্ক এটা লয় কিন্তু লং জাপত ভাল মাৰ্ক উঠাব নোৱাৰা ক্ষেত্ৰত বা ফলত কি হয় আমি ৰিটিং এক্সাম দিবলৈ আমাৰ নাম নাহে আমি লং জাপত কেনেকৈ ভাল মাৰ্ক এটা ল'ব পাৰোঁ যিহেতু সকলোৱে যিহেতু সকলোৱে আমি আশা কৰোঁ যে আমি ভালকৈ ভাল মাৰ্ক এটা পাম ৰানিঙত লং জাপত ভাল মাৰ্ক এটা পাম ৰিট এক্সাম ভালকৈ দিম আৰু সকলোৱে বিচাৰোঁ যে আমাৰ মেইন লিষ্টৰ নাম আহক চ' আমি যেতিয়া বহুত কষ্ট কৰোঁ ৰানিং ৰানিঙৰ সময়ত বহুত কষ্ট কৰি ৰানিঙটো পাছ কৰোঁ ৰানিঙটো পাছ কৰাৰ পিছত কি হয় আমাৰ মানে বহুত কষ্ট হয় যিহেতু আমাৰ গোটেইখিনি আমি বল প্ৰয়োগ কৰা যায় আমি যিহেতু আমি ৰানিঙৰ সময়ত মানে হাণ্ড্ৰেড পাৰ্চেণ্ট দিওঁ দিয়াৰ ফলত কি হয় আমি মানে একেবাৰে ভাগৰি পৰোঁ কাৰণ আমি সকলোৱে জানো যে আমি ভাল যিমানে কষ্ট কৰিম যিমানে ভালকৈ ৰানিং কৰিম সিমানে আমি ভাল মাৰ তো ৰানিঙত ৰানিঙত ভাল মাক পালেহে আমি ইউটিউব দিবলৈ চাঞ্চ পাওঁ বা সুবিধা পাম সেয়ে বহুত বন্ধু বান্ধৱীয়ে ৰানিঙত ভালকৈ পাছ কৰাৰ পিছত কি হয় লংজপত নাম্বাৰ উঠাব নোৱাৰে কাৰণ কি হয় ভৰিতো লোৱাত ছাল যায় ভৰি বিষ হয় কাৰোবাৰ ভৰি আঁঠু হওক এংগেলত বিষ আহে তাৰ ফলত লংজৰ ভালকৈ নাম্বাৰ উঠাব নোৱাৰে আৰু বহুত বন্ধু বান্ধৱী নাৰ্ভাছ ফিল হয় আমি যেতিয়া ৰানিং কৰি উঠোঁ আমি যেতিয়া ৰানিং পাছ কৰোঁ ৰানিং পাছ কৰাৰ পিছত আমি সদায় অকণমান দেহাটো ৰিলেক্স কৰিব লাগে অকণমান পাৰিলে অকণমান ৰেষ্ট কৰক অকণমান ভৰিবোৰ মাছেজ কৰক অলপ মালিচ কৰক যাতে ভৰিবোৰ ৰিলেক্স হয় সেইটোতো বেছি দীঘলীয় নকৰোঁ মেইন পইণ্টখিনি ক'ব বিচাৰোঁ আমি যেতিয়া ৰানিং পাছ কৰোঁ ৰানিং পাছ কৰাৰ পিছত আমি কি কৰিব লাগে দেহাটো অকণমান ৰেষ্ট দিব লাগে দেহটো অলপ ৰেষ্ট দিব লাগে ভৰিবোৰ পাৰিলে অকণমান মালিচ কৰিব লাগে অকণমান এক্সাৰচাইজ কৰিব লাগে লাহে লাহে যাতে ভৰিৰ এংগলবোৰ ফ্ৰী হয় আৰু ভৰিৰ বিষবোৰো অকণমান কমে আৰু মেইন কথাটো হৈছে কি আমাৰ আমি ৰানিঙত যিমান কষ্ট কৰি মাকটো উঠাওক তাতকৈ আমি সহজতে আমি লং জগতত ভাল মাক এটা উঠাব পাৰোঁ কাৰণ আমি সকলোৱে জানো যে ৰানিঙত যিমান কষ্ট কৰি বাৰ নম্বৰ বা তেৰ নম্বৰ পোৱা যাব কিন্তু চৈধ্য নম্বৰ পোৱা যাব কিন্তু আমি লং জাপতে ভালকৈ মাৰোঁ আমাৰ যদি এক্সিলেণ্ট মাৰিব পাৰোঁ তেতিয়াহ'লে বিশ নম্বৰ পাম আৰু প্ৰায় সকলোৰে লন জাপত ভাল মাৰ্কআ থকা কাৰণে আমি ঋতু দিবলৈ আমি চাঞ্চ পাওঁ যিহেতু মই মোৰ এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা মই ক'ব বিচাৰোঁ যে আমি তৃতীয় চাঞ্চৰ আমি সকলোৱে ভাবোঁ কি আমি প্ৰথম চাঞ্চটোত এক্সিলেণ্ট মাৰিব বিচাৰোঁ আমি সদায় কি কৰিব লাগে প্ৰথম চাঞ্চটোত আমি কি কৰিব লাগে আজডাল ৰং নকৰাকৈ আমি পোন্ধৰ ফুট যায় চৈধ্য ফুট যায় তেৰ ফুট যায় ষোল্ল ফুট যায় ওঠৰ ফুট যায় যিখিনি যায় প্ৰথম চাঞ্চত আমি সদায় কি কৰিব লাগে ষ্টেপটো আমি নাম্বাৰত ৰাখি ল'ব লাগে বহুত বন্ধু বান্ধৱীয়ে কি হয় প্ৰথম প্ৰথমতে এক্সিল মাৰিব বিচাৰে কি হয় প্ৰথমবাৰ ৰং হয় ছেকেণ্ডবাৰ ডাউট থাকেই এইবাৰ যদি আমি ৰংবোৰৰ এটা চাঞ্চ থাকিব আমাৰ লাষ্ট সেই মগক লং জাম্পৰ মেইন পইণ্টটো হৈছে কি প্ৰথম যিটো চাঞ্চ পাওঁ তিনি নম্বৰ তিনিটা যিটো আমাৰ চাঞ্চ দিয়ে প্ৰথম চাঞ্চটোত আমি কি কৰিব লাগে আমাৰ ৰং নকৰাকৈ আমি বাৰ বুট যায় চৈধ্য বুট যায় ওঠৰ বুট যায় ষোল্ল বোট যায় আমি প্ৰথমতে মাকটো ৰাখি ল'ব লাগে যাতে আমি দুটা চান্সত ভাল মাৰ এটা উঠাব পাৰোঁ বহুতো বন্ধু বান্ধৱীয়ে প্ৰথম চাঞ্চতে এক্সেল মাৰিব বিচৰাৰ ফলত কি হয় লাষ্টলৈকে চান্স নাপায় আৰু আমাৰ যেতিয়া প্ৰথমবাৰ ৰং হয় তেতিয়া আমাৰ আৰু বেছি ভয়টো বাঢ়ি যায় আমি দ্বিতীয়বাৰ যদি আমি এক্সেল মাৰিব নোৱাৰোঁ আমি তিনি নম্বৰ বাৰত আমি আমি ক'ব নোৱাৰোঁ মাৰিব পাৰি নাই নোৱাৰি আৰু দুবাৰ যদি ৰং হয় তিনিবাৰত আৰু আমি আশা কৰিব নোৱাৰোঁ যে আমি তিনি নম্বৰবাৰ আমি এক্সেলেট মাৰিম যিহেতু দুবাৰ আমাৰ ৰং হয় সেইবাবে আমি সদায় কি কৰিব লাগে ৰানিং কৰাৰ পিছত অকণমান ৰেষ্ট দিব তাৰপিছত ভৰি যদি ভৰি ভৰিকেইখন যিহেতু কষ্ট পায় আনিবৰ সময়ত অকণমান মাছ কৰিব ৰিলেক্স কৰিব যদি আপুনি প্ৰথমবাৰ ফুল্লা ভোট মাৰিছে ছেকেণ্ডবাৰ আপুনি নিশ্চিত মনে লং জাপ মাৰক তেতিয়া নিশ্চয় এক্সিলেণ্ট মাক আহিব কাৰণ প্ৰথমবাৰ ৰং হ'লে আমাৰ ভূইটো বাঢ়ি যায় নাৰ্ভাছটো বেছি হোৱাৰ লগে লগে আমাৰ ছেকেণ্ডবাৰ ৰং হোৱা চাঞ্চ থাকে বা আমি ভালকৈ ষ্টেপটো ল'ব নোৱাৰোঁ আৰু যেতিয়া দুবাৰ আমাৰ ৰং হ'ব বা আমি ষ্টেপ ল'ব নোৱাৰোঁ তেতিয়া তিনি নম্বৰবাৰ আমি আশা কৰিব নোৱাৰোঁ আমি যে তিনি নম্বৰবাৰ একচিলেণ্ট মাক আনিব পাৰিম সেইকাৰণে মই মোৰ ফালৰ পৰা মই কওঁ বহুত বন্ধু বান্ধৱী কি কৰে ৰানিঙত ভাল মাৰ্ক লৈয়ো লং জাম্পত ভাল মাৰ্ক এডাল থ'ব নোৱাৰে তাৰ ফলত যোনজন দিবলৈ নাম নাহে ৰানিং বাছ কৰোঁ লং জাম্পত সদায় আমি তিনিটা চাঞ্চ পাওঁ প্ৰথম চাঞ্চটোত আমি কি কৰিব লাগে পূৰা সহজভাৱে পূৰা মাইণ্ডটো ফ্ৰেছ হিচাপত আৰামছে ল'নটো মাৰিব লাগে আমি এক্সিলেণ্ট আশা কৰিব নালাগে প্ৰথমবাৰ সেনেকেই বহুত বন্ধু বান্ধৱীৰ এক্সিলেণ্ট হৈ যায় প্ৰথমবাৰতে কাৰণ প্ৰথমবাৰ যদি ভাল মাৰ্ক এটা থাকে তেতিয়া আমি ছেকেণ্ড বাৰলৈ আমি ইমান টেনচন এটা নাথাকে আমাৰ মূৰত যে ষোল্ল ফুট মাৰিছোঁ তাৰপৰা নিশ্চয় চাৰে ষোল্ল বজাৰ পৰা সোতৰ ফুট যাব বছৰৰ ফুট যাব প্ৰথমত যদি ৰং হয় নেক্সট বজালৈ আমাৰ বেছি ভয় লাগে আৰু বেছি আমাৰ নাৰ্ভাছ ফিল হয় আৰু মই এক্সিলেণ্ট মাৰিব নোৱাৰোঁ যিহেতু মই বহুতো দেখিছোঁ এনেকুৱা এই টাইপৰ সময়ত আৰু মোৰ নিজৰো এনেকুৱা হৈছিল সেই এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই এইটো কথা ক'ব বিচাৰিছোঁ আশাৰসকলে ভালেই হ'ব আৰু যদি কিবা ফিজিকেলত সুধিব লগা থাকে মোক কমেণ্টত জনালেই হ'ল মই নিশ্চয় জনাবলৈ চেষ্টা কৰিম ছাৰ ভিডিঅ'টো এইখিনিয়ে আছিল